ঝাড়খণ্ডৰ পৰা আটক সাইবাৰ অপৰাধী অসমক টার্গেট কৰা সাইবাৰ অপৰাধী আৰক্ষীৰ জালত বিগত কিছুদিন ধৰি ৰাজ্যত সক্ৰিয় সাইবাৰ অপৰাধী চক্ৰ ইজনৰ পাছত সিজনক টার্গেট কৰিছে সাইবাৰ অপৰাধী চক্ৰ বাট পৰি ৰোৱা নাছিল হাই প্ৰফাইল লোক যোৱা 7 জুলাই এই সাইবাৰ অপৰাধী চক্ৰৰ কবলত পৰি একাউণ্টৰ ধন হেৰুৱাইছিল বাক্সাৰ বিবি কিষাণ কলেজৰ অধ্যাপক বীৰফুক বসুমতাৰীয়ে এটা মোবাইল এপ ডাউনলোড কৰাৰ পাছতেই হৰল কি হৈছিল 22,500 টকা জুলাই মাহৰ 7 তাৰিখে মোৰ তাত আননন মোবাইল নাম্বাৰ দি ফোন আহিছিল 10:10 তেওঁলোকে কৈছে যে আমি SBI বেংকৰ পৰা আপোনাক ফোন দিছোঁ আৰু আপোনাৰ ফোন বৰ্তমান ৰেকৰ্ডিং হৈ আছে আৰু আপুনি কেইদিনমান আগত ইউনত একটিভ কৰাৰ কাৰণে আপুনি ফোন দিছিল এতিয়া আমি আজি আপোনাৰ ইউনখন একটিভ কৰিম লগে লগে তেওঁলোকে মোক দি দিলে যে মানে এটা ডাউনলোড কৰাৰ কাৰণে এটা এপ দি দিলে আৰু এইটো হ'ল আপোনাৰ টিম ভিউৱাৰ লগে লগে ডাউনলোড কৰিলোঁ ইয়াৰ পিছত মই কি কৰিলোঁ যে তেওঁলোকে কৰিব দিলে যে আপুনি অনলাইন যাওক ইউজাৰ নাম্বাৰ আৰু পাছৱৰ্ড তাতে মানে দেখাই দিলে তাৰপিছত তেওঁলোকে ক'লে যে আপুনি পাছৱৰ্ড ঢালি দিয়ক ইউজাৰ নাম্বাৰ ঢালি দিয়ক আৰু পাছৱৰ্ড ঢালি দিয়ক সেনেকুৱা মই দি দিলোঁ দিয়াৰ পিছত মানে মোৰ একাউণ্টৰ পৰা মানে 22,500 লগে লগে কাটি তেওঁলোকে লৈ গ'ল সমগ্ৰ ঘটনা সন্দৰ্ভত অধ্যাপকগৰাকীয়ে অৱগত কৰে শালবাৰী আৰক্ষী তাৰ পাছতেই শালবাৰী মহকুমা আৰক্ষী আৰম্ভ কৰে তদন্ত শালবাৰী মহকুমা আৰক্ষীৰ নেতৃত্ব ঝাৰখণ্ড আৰক্ষীৰ সহযোগত চিমলা আৰক্ষী আটক কৰে 3 জনক আৰু 3 চাইবাৰ অপৰাধীক আটক কৰি লৈ অনা হয় চিমলা থানাত আটক অভিষেক দাস অপু কুমাৰ দাস নন্দন দাস এই গ্ৰুপটোৱে অসমৰ মেক্সিমাম মানুহক এওঁলোকে ফোন কৰিছে কাৰণ যিহেতুকে তেওঁলোকে অসমক টাৰ্গেট বনাই লৈছিলে আৰু ফোন কৰি পেলাই বিভিন্ন মানুহৰ পৰা তেওঁলোকে পইচা সংগ্ৰহ কৰিছে আৰু এটা কথা মই আজি সকলো ৰাইজক জনাব খুজিছোঁ যেনেকৈ বীৰফুং বসুমতাৰীয়ে ইমিডিয়েটলি পুলিচক ইনফৰ্মেশ্যন দিলে বা যিটো আমাৰ চাইবাৰ পৰ্টেল আছিলে অনলাইন পৰ্টেল তাত তেওঁ ইমিডিয়েটলি জনাই দিলে তাৰ কাৰণে আমি মানে ইমিডিয়েটলি ধৰিবলৈ সক্ষম হৈছোঁ এতিয়া নতুন চিষ্টেম এটা তেওঁলোকে উলিয়াইছে যে তেওঁলোকে বেংকৰ বিষয়া বুলি ফোন কৰে বা ফোন কৰি পেলাই তেওঁলোকে বিচাৰে যে ATM নাম্বাৰটো পাম নেকি বা পিন নাম্বাৰটো দিব নেকি বেংকৰ একাউণ্ট নাম্বাৰটো দিব নেকি এনেকৈ নকয় তেওঁলোকে কয় যে এইবিলাক নাম্বাৰ আপোনালোকে দিব নালাগে এইবিলাক খুব ছিক্ৰেট নাম্বাৰ হয় এইটো দিয়াটো উচিত নহয় গতিকে এটা মই আমি এটা এপ পঠাই দিছোঁ এটা টিম ভিউৱাৰ বুলি এপ আছে মই জাষ্ট নামহে কৈছোঁ বিভিন্ন এপ আছে সেই এটা এপ্লিকেশ্যন তেওঁলোকে পঠিয়াই দিয়ে ছফ্টৱেৰ এপ্লিকেশ্যন এতিয়া আমি এইখিনিক আজি কোৰ্টত প্ৰডিউচ কৰিম আৰু আমি ৰিমাণ্ডত ল'ম আৰু বাকী কাৰণ তথ্য আহৰণ কৰিব লগা আছে আমি সোধপোছ কৰিম আৰু আমাৰ তদন্ত চলি আছে আৰক্ষীৰ তদন্ত অনুসৰি চাইবাৰ গেংটোৱে বিশেষকৈ টাৰ্গেট কৰি লৈছে অসমক যাৰ বাবে শালবাৰী মহকুমা আৰক্ষী বিষয়া সমীৰণ বৈশ্যই চাইবাৰ চক্ৰটোৰ পৰা সাৱধান হোৱাৰ আহ্বান জনাইছে ৰাজ্যবাসীক শালবাৰীৰ পৰা পবিত্ৰ মণ্ডলৰ ৰিপৰ্ট অসম লাইভ 24